আগৰ ভিডিঅ' কেইটাত আমি ডু যিটো ভাৰ্ব আছে তাৰ লগত আই ব্যৱহাৰ কৰিলোঁ, ইউ ব্যৱহাৰ কৰিলোঁ, তাৰপিছত আৰু উই ব্যৱহাৰ কৰিলোঁ। এইবাৰ আহিছে আমি ছাবজেক্ট হিচাপে হি ব্যৱহাৰ কৰিম, তেওঁ। অ'কে, চ' ইয়াত আহিব তেওঁ কৰে, কৰিলে, কৰি আছে, কৰিয়েই আছে, কৰিছিল, কৰি উঠিছিল, কৰি আছিল, কৰিয়েই আছিল, কৰিব, কৰি উঠিব, কৰি থাকিব, কৰিয়ে থাকিব। প্ৰেজেণ্টেছত কৰে, কৰি আছে, কৰিলে, কৰিয়ে আছে, কৰিছিল, কৰি উঠিছিল, কৰি আছিল, কৰিয়ে আছিল, কৰিব, কৰি উঠিব, কৰি থাকিব, কৰিয়ে থাকিব। আমি আগতে আলোচনা কৰিছিলোঁ যে তিনিটা টেন্সৰে এইকেইটা ভাগ আছে, চিম্পল টেন্স, পাৰফেক্ট টেন্স, কণ্টিনিউৱাছ টেন্স আৰু পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। এতিয়া আমি প্ৰথমতে আগৰ দৰে আলোচনা কৰোঁ হওক প্ৰেজেণ্ট টেন্সৰ 4টা ভাগৰ বিষয়ে। অ'কে, চ' লেটছ ষ্টাৰ্ট। প্ৰথম ভাগটো হৈছে প্ৰেজেণ্ট ইনডিফিনিট টেন্স। প্ৰেজেণ্ট টেন্সৰ 1 নম্বৰ ভাগটো হৈছে প্ৰেজেণ্ট ইনডিফিনিট টেন্স। চ' প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আমি হি লগাই পেলাই তেওঁ কৰে বুলি ক'লে হি ডু, তাৰপাছত আহিব ডাজ, হি ডাজ দ্য ৱৰ্ক, তেওঁ কামটো কৰে, হি ডাজ দ্য ৱৰ্ক। প্ৰেজেণ্ট থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰত প্ৰেজেণ্ট ইনডিফিনিটৰ যিটো ভাৰ্বটো হয় তাৰ লগত এছ বা ইয়েছ যোগ হয়। সেইটো আমি মনত ৰাখিব লাগিব, এক্সামত বা পৰীক্ষাটোৱে কাৰেক্ট টেন্সত এইটো আহে। চ' হি ডাজ দ্য ৱৰ্ক, তেওঁ কামটো কৰে, কৰে হৈ গ'ল, তেওঁ কামটো কৰে, তেওঁ কামটো কৰিলে, হি হেজ ডান দ্য ৱৰ্ক, কেতিয়া কৰিলে, এইমাত্ৰ কৰিলে, হি হেজ ডান দ্য ৱৰ্ক, কৰিলে, এইমাত্ৰ কৰিলে, অলপ আগতে। অ'কে, চ' 3 নম্বৰ আছে তেওঁ কামটো কৰি আছে, কেতিয়া কৰি আছে, এতিয়া কৰি আছে, হি ইজ ডুইং দ্য ৱৰ্ক, তেওঁ কামটো এতিয়া কৰি আছে, হি ইজ ডুইং দ্য ৱৰ্ক নাও, আমি নাওটো এনে লগাই দিব পাৰোঁ, হি ইজ ডুইং দ্য ৱৰ্ক নাও। 4 নম্বৰত আছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ। হি হেজ বিন ডুইং দ্য ৱৰ্ক চিন্স মৰ্ণিং। অ'কে, তেখেতে ৰাতিপুৱাৰ পৰা কামটো কৰিয়েই আছে, কামটো শেষ হোৱা নাই, কেতিয়াবা কৰি আছে, ৰাতিপুৱাৰ পৰা কৰিয়েই আছে। গতিকে আমি শিকিলোঁ কৰে, জেনেৰেলি তেখেতে কামটো কৰে বুলি ক'লে হি ডাজ দ্য ৱৰ্ক, কৰিলে হি হেজ ডান দ্য ৱৰ্ক, কৰি আছে হি ইজ ডুইং দ্য ৱৰ্ক, টু প্লাছ আই এন জি কণ্টিনিউৱাছত কৰি আছে, হি হেজ বিন ডুইং দ্য ৱৰ্ক চিন্স মৰ্ণিং। অ'কে, তো আমি এতিয়া আলোচনা কৰিম পাষ্ট টেন্সৰ বিষয়ে। পাষ্ট টেন্সত আমি আটাইকেইটা ফৰ্ম এক্সপ্ল'ৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। তো প্ৰথমটো আহিছিলে পাষ্ট ইনডিফিনিট বা চিম্পল পাষ্ট। সি কামটো কৰিছিল, হি ডিড দ্য ৱৰ্ক, তেওঁ কামটো কৰিছিল, হি ডিড দ্য ৱৰ্ক। অ'কে, তেওঁ কামটো কৰি উঠিছিল, হি হেড ডান দ্য ৱৰ্ক, তেওঁ কামটো কৰি উঠিছিল, হি হেড ডান দ্য ৱৰ্ক, কেতিয়া কৰি উঠিছিল, বিফ'ৰ আই কেম, মই অহাৰ আগতে, মই গৈ পোৱাৰ আগতে তেখেতে কামটো কৰি উঠিছিল। দুটা কাম, পাষ্টৰ দুটা কাম আছে, ময়ো গৈছিলোঁ আৰু তেখেতেও কামটো কৰিছিল, মই যোৱাৰ আগতে তেখেতে কামটো কৰি উঠিছিল, হি হেজ ডান দ্য ৱৰ্ক, তেখেতে কামটো কৰিছিলে, তেখেতে কামটো কৰি উঠিছিলে, হি হেড ডান দ্য ৱৰ্ক বিফ'ৰ আই কেম, মই অহাৰ আগতে তেখেতে কামটো কৰি উঠিছিলে, হি হেড ডান দ্য ৱৰ্ক বিফ'ৰ আই কেম, মই অহাৰ আগতে তেখেতে কামটো কৰি উঠিছিলে। দুটা ভাগ আছে, তেখেতে কামটো কৰাৰ ভাগটো আগতে হৈছে, মই অহাতকৈ। অ'কে, তাৰপাছত আছিলে তেখেতে কামটো কৰি আছিলে, হি ৱাজ
doing the work তেখেতে কামটো কৰি আছিল কেতিয়া কামটো কৰি আছিল when she came যেতিয়া তাই আহিছিল তেখেতে কামটো কৰি আছিল he was doing the work তেখেতে কামটো কৰি আছিল তাৰপিছত তেখেতে কামটো কৰিয়ে আছিল 10 বছৰ ধৰি কামটো কৰিয়ে আছিল he had been doing the work for 10 years কামটো কৰি আছিল তাৰপিছত কামটো finish হল 10 years তেখেতে 10 বছৰ ধৰি কামটো কৰিয়ে আছিল 10 বছৰ ধৰি okay কৰিয়ে আছিল he had been doing the work তো আমি ইয়াৰ পাছত আছে future tense এর বিষয়ে আমি আলোচনা করব let's explore কেনেকৈ হয় প্ৰথমটো আছে future indefinite তেওঁ কামটো কৰিব he will do the work তেওঁ কামটো কৰিব আমি এটা কৰিবটো পালো তেওঁ কামটো কৰিব future indefinite future perfect he will have it will have আহিব he will have done the work তেখেতে কামটো কৰি উঠিব before I come মই অহাৰ আগতে তেখেতে কামটো কৰি উঠিব he will have done the work he লগত will have done the work এটা ফর্ম হয় he will have done the work okay তো কন্টিনিউয়াসত থাকিব তেখেতে কামটো কৰি থাকিব he will be doing the work তেখেতে কামটো কৰি থাকিব when they come সিহঁতে যেতিয়া আহিব তেখেতে কামটো কৰি থাকিব he will be doing the work okay তাৰপিছত তেখেতে কামটো কৰিয়ে থাকিব he will have been doing the work তেখেতে কামটো কৰিয়ে থাকিব when the prime minister comes যেতিয়া prime minister আহিব তেখেতে কামটো কৰিয়েই থাকিব okay so তেখেতে কামটো কৰিয়েই থাকিব he will have been doing the work তেখেতে কামটো কৰি থাকিব he will be doing the work তেখেতে কামটো কৰি উঠিব he will have done the work okay তেখেতে কামটো কৰিব he will do the work গতিকে আটাইকেইটা ইয়াতে কভাৰ হ'ল আমি I ব্যৱহাৰ কৰি we ব্যৱহাৰ কৰি you ব্যৱহাৰ কৰিলো এতিয়া আমি কৰিছো he ব্যৱহাৰ কৰি okay he আৰু they to pending আছে তো আপোনালোকে সেম আগৰ যিবোৰ ভিডিও আছে হেবোৰ চাই ফেলে যেনেকৈ এটা কাম কৰিব ৰিড কমেন্ট বক্সত ৰিড ভার্ব লৈ ফেলে ৰিড ভার্ব লৈ ফেলে I সাবজেক্ট লৈ ফেলে বা you সাবজেক্ট লৈ ফেলে প্র্যাকটিস কৰি কমেন্ট বক্সত পোস্ট কৰিব ৰিড ভার্ব ল'ব সাবজেক্ট ল'ব I okay thank you